নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ এছ এনলজিলৈ বন্ধুসকল আজিৰ ভিডিঅ'টোত আলোচনা কৰিম বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে আহিবলগীয়া সম্ভাব্য দহটা মাল্টিপল চইচ কুৱেশ্যনৰ বিষয়ে গতিকে বন্ধুসকল ভিডিঅ'টো শেষলৈকে চাই থাকক আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে বিশ্ব জনসংখ্যা দিৱস কেতিয়া পালন কৰা হয় অপশ্যন এ আঠ এপ্ৰিল বি ন আগষ্ট চি এঘাৰ জুলাই ডি এঘাৰ ছেপ্টেম্বৰ ইয়াৰে শুদ্ধ উত্তৰটো হ'ল বিশ্ব জনসংখ্যা দিৱস অপশ্যন চি এঘাৰ জুলাই তাৰিখে পালন কৰা হয় দ্বিতীয় প্ৰশ্ন নীল নদীৰ উৎস কি অপশ্যন এ এণ্ডিছ পৰ্বত বি তিব্বতীয় মালভূমি চি লোহি সাগৰ ডি ভিক্টৰিয়া হ্ৰদ ইয়াৰে শুদ্ধ উত্তৰটো হ'ল নীল নদীৰ উৎস হৈছে অপশ্যন ডি ভিক্টৰিয়া হ্ৰদ তিনি নম্বৰ প্ৰশ্ন হলধিঘাটৰ যুদ্ধ কোন চনত হৈছিল অপশ্যন এ পোন্ধৰশ ছাপন্ন চন বি পোন্ধৰশ পঁয়ষষ্ঠি চন চি পোন্ধৰশ ছিয়াত্তৰ চন ডি পোন্ধৰশ ছিয়াশী চন ইয়াৰে শুদ্ধ উত্তৰটো হ'ল হলধিঘাটৰ যুদ্ধ হৈছিল অপশ্যন নম্বৰ চি পোন্ধৰশ ছিয়াত্তৰ চনত ওঠৰ জুন পোন্ধৰশ ছিয়াত্তৰ চনত হলধিঘাটৰ যুদ্ধ হৈছিল চাৰি নম্বৰ প্ৰশ্ন কোন দেশক উদীয়মান সূৰ্যৰ দেশ বুলি কোৱা হয় অপশ্যন এ ৰাছিয়া বি জাপান চি চীন ডি অষ্ট্ৰেলিয়া ইয়াৰে শুদ্ধ উত্তৰটো হ'ল জাপানক উদীয়মান সূৰ্যৰ দেশ বুলি কোৱা হয় অপশ্যন নম্বৰ বি পাঁচ নম্বৰ প্ৰশ্ন ক্ৰমজমত কি থাকে অপশ্যন এ ডি এন এ আৰু প্ৰ'টিন বি একমাত্ৰ ডি এন এ চি ডি এন এ আৰ এন এ আৰু প্ৰটিন ডি ডি এন এ আৰু আৰ এন এ ইয়াৰে শুদ্ধ উত্তৰটো হ'ল ক্ৰমজমত থাকে অপশ্যন নম্বৰ এ ডি এন এ আৰু প্ৰটিন ছয় নম্বৰ প্ৰশ্ন ভোটদানৰ অধিকাৰ সংবিধানৰ কোনটো ধাৰাত আছে অপশ্যন এ তিনিশ ছাব্বিছ ধাৰা বি তিনিশ চৌব্বিছ ধাৰা চি তিনিশ পঁচিছ ধাৰা ডি তিনিশ সোতৰ ধাৰা ইয়াৰে শুদ্ধ উত্তৰটো হ'ল ভোটদানৰ অধিকাৰ সংবিধানৰ অপশ্যন নম্বৰ এ তিনিশ ছাব্বিছ ধাৰাত সাত নম্বৰ প্ৰশ্ন ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাটো কোন দেশৰ সংবিধানৰ পৰা গৃহীত কৰা হৈছে অপশ্যন এ ব্ৰিটেইন বি মাৰ্কিন যুক্তৰাষ্ট্ৰ চি অষ্ট্ৰেলিয়া ডি জাপান ইয়াৰে শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি মাৰ্কিন যুক্তৰাষ্ট্ৰৰ সংবিধানৰ পৰা ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাটো গৃহীত কৰা হৈছে আঠ নম্বৰ প্ৰশ্ন লয়িত ৰক্তকণিকা অৰ্থাৎ আৰ বি চি ক'ত সৃষ্টি হয় অপশ্যন এ হাউফাও বি হৃদপিণ্ড চি কিডনী ডি অষ্টিমজা ইয়াৰে শুদ্ধ উত্তৰটো হ'ল লয়িত ৰক্তকণিকা অপশ্যন ডি অষ্টিমজাত সৃষ্টি হয় ন নম্বৰ প্ৰশ্ন তলৰ দেশবোৰৰ মাজত কোনটো দেশ জি এড গ্ৰুপৰ সদস্য নহয় অপশ্যন এ ইটালী বি জাৰ্মানী চি ফ্ৰান্স ডি স্পেইন ইয়াৰে শুদ্ধ উত্তৰটো হ'ল জি এড গ্ৰুপৰ সদস্য নহয় অপশ্যন ডি স্পেইন আজিৰ ভিডিঅ'ৰ শেষৰটো প্ৰশ্ন বিশ্বৰ সকলোতকৈ ডাঙৰ হ্ৰদ কোনটো অপশ্যন এ কাশ্মিয়ান হ্ৰদ বি টাংগানিকা হ্ৰদ চি ভিক্টৰিয়া হ্ৰদ ডি চুপেৰিয়ৰ হ্ৰদ ইয়াৰে শুদ্ধ উত্তৰটো হ'ল বিশ্বৰ সকলোতকৈ ডাঙৰ হ্ৰদটো হৈছে অপশ্যন এ কাশ্মিয়ান হ্ৰদ তো বন্ধুসকল আজিলৈ ইমানেই আশা কৰোঁ ভিডিঅ'টো ভাল লাগিল যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰক আৰু দহটাৰ ভিতৰত কিমানটা শুদ্ধ উত্তৰ পাৰিলে কমেণ্ট কৰি নিশ্চয় জনাব বন্ধুসকল চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰক যাতে এনেধৰণৰ সাধাৰণ গানৰ ভিডিঅ'ৰ আপডেটবোৰ পাই থাকে তো বন্ধুসকল আজিলৈ ইমানেই আকৌ এটা নতুন ভিডিঅ' লৈ পুনৰ লগ পাম